কবি হিমা কলিতা। সপোন কুঁৱৰী। পাঠ সঞ্জয় তালুকদাৰ। নিশা যেতিয়া গাভৰু হয়, নীৰৱ হৈ পৰে চৌদিশ। সপোনবোৰে টিঘিল ঘিলাই ঘূৰি ফুৰে ঠিকনাবিহীন হৈ। দুয়ো পৰ্বত পাহাৰ একাকাৰ কৰিলোঁ, হেৰুৱা সপোন কুঁৱৰীক বিচাৰি। দূৰ দিগন্তৰ নীলাকাশত উৰি গ'ল ৰুণুক জুনুক সপোনবোৰে। নাযাবাও হেৰাই উদ্ভ্ৰান্ত হৈ সপোন কুঁৱৰী। সেমেকা হৃদয়েৰে আছৌ বাট চাই, আলফুলে লৈ সাৱটি এটি মিঠা হাঁহি। কুঁৱৰীৰ ৰুণুক জুনুক ছন্দ শিৰে শিৰে তীখা জাগে। নিশাৰ গভীৰতাৰ আকুলতাত দলদপ দলদপ মোৰ হৃদয়ত বাজে। বিমূৰ্ত নিশাৰ বেদনা আঁতৰাও তোমাতেই হৈ নীল। হিয়াৰ মৰমবোৰ মুকুতা হৈ সৌন্দৰ্যৰ সৰল ৰেখাত আছে জিলমিল হৈ। সেয়াও দিম তোমাকে বিলাই, হৃদয় দম কৰি হৃদয়ত থুনুক থুনুককৈ ৰুণুক জুনুককৈ ৰুণুক জুনুককৈ বাজে।